ক্লকস এণ্ড মিৰৰ ইমেজ। এতিয়া ক্লকস এণ্ড মিৰৰ ইমেজত আমাক এটা টাইম দিয়া থাকে আৰু সেই টাইমটো সেই ঘড়ীটো আমি যদি এখন আইনাত চাওঁ, তাৰ মানে মিৰৰত চাওঁ, সেই সময়টো আমি ওলোটা হোৱা দেখা পাওঁ। তো সেইটোৱে হৈছে আমাৰ মিৰৰ ইমেজ আৰু আমি তাৰে আনচাৰ উলিয়াব লাগে। এতিয়া এইটো সাম ছল্ভ কৰাৰ বহুতকেইটা এপ্ৰ'চ আছে, তাৰে সবতকৈ এটা কমন এপ্ৰ'চ হৈছে আমি কি কৰিম, ছাবট্ৰেক্ট কৰিম গিভেন টাইমটো ফ্ৰম 2360। এতিয়া 2360 মানে কি, এইটো একচুৱেলি 24 আৱাৰ্ছে হৈ যায়, এইটো আমাৰ এটা দিনত থকা 24 আৱাৰ্ছে হৈ যায়। চ' আমি ইয়াৰ পৰা ছাবট্ৰেক্ট কৰোঁ আমি গিভেন টাইমটো, তাৰপিছত আমি যিটো ভেল্যু পাওঁ, ছাপ'জ 1907, এইটো হ'ল আমাৰ 24 আৱাৰ ক্লকৰ ভেল্যু। চ' ইয়াক আমি কি কৰিম, কনভাৰ্ট কৰি দিম টু 12 আৱাৰ ক্লকৰ ভেল্যু। চ' 12 আৱাৰ ক্লকৰ ভেল্যুলৈ এইটো কনভাৰ্ট কৰিলে আমি ইয়াক পাই যাম 707। চ' এইটোৱে আমাৰ হৈ যাব মিৰৰ ইমেজ অফ 453। ছিমিলাৰলি 1223 কাৰণেও যদি আমি 2360ৰ পৰা ছাবট্ৰেক্ট কৰি দিওঁ, চ' আমি পাওঁ 1137। চ' এইটো আমাৰ হৈ যাব মিৰৰ ইমেজ।